মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি বিগত সময়ছোৱাত সংস্কৃত ব্যাকৰণৰ ভাষ্যৰ সম্পৰ্কীয় কিছু কথা আলোচনা কৰিলোঁ। আজিও ভাষ্য সম্পৰ্কীয় কথাকে আলোচনা কৰিম। ইতিমধ্যে টিং বিভক্তন্ত ক্ৰিয়া থকা বাক্যৰ ভাষ্য পৰিৱৰ্তনৰ ক্ষেত্ৰত আলোচনা কৰিলোঁ। আজি আমি প্ৰত্যন্ত ক্ৰিয়াৰ বিষয়ে আলোচনা কৰিম। ত আৰু তবটো প্ৰত্যয়, এই ত আৰু তবটো প্ৰত্যয় কি অৰ্থত প্ৰয়োগ কৰা হয় এইটো মই কৈ দিছোঁ। আমি পাই আহিছোঁ যে অতীতকাল বুজাবলৈ যিদৰে ধাতুৰ অন্তত লং আৰু লিট অতীতকাল বুজাবলৈ যিদৰে ধাতুৰ অন্তত লং আৰু লিট ব্যৱহৃত হয় ঠিক একেই অৰ্থতে অতীতকালৰ কৰ্মবাচ্য আৰু ভাৱবাচ্যত ক্ৰিয়াটো ক প্ৰত্যয়ান্ত হ'ব আৰু কৰ্তৃবাচ্যত ক্ৰিয়াটো তবটো প্ৰত্যয়ান্ত হ'ব। এতিয়া আমি ত আৰু তবটো প্ৰত্যয়ান্ত ক্ৰিয়া থকা বাক্য কেইটামান লৈ কেনেধৰণে প্ৰয়োগ কৰা হয় সেই বিষয়ে আমি আলোচনা কৰোঁ হওক। প্ৰথমতে তোমালোকে জানি লোৱা যে অতীতকালৰ কৰ্মবাচ্য আৰু ভাৱবাচ্যত ক্ৰিয়াটো তবত্যান্ত হয় আৰু কৰ্তৃবাচ্যত ক্ৰিয়াটো তবটো প্ৰত্যান্ত হয়। এতিয়া প্ৰথমতে তবত্যান্ত ক্ৰিয়াৰ বিষয়ে আমি আলোচনা কৰোঁ যে আমি কোনো এটা বাক্যত ক্ৰিয়াটো তবত্যান্ত কৰিবলৈ হ'লে সেই বাক্যটো নহয় কৰ্মবাচ্য আৰু নহয় ভাৱবাচ্যত আমি বাক্যটো বনাম। এতিয়া প্ৰথমে মই এটা বাক্য ইয়াতে দেখুৱাই দিছোঁ, তাৰপিছত আমাৰ তপ্ৰত্যন্ত সমাবিকা ক্ৰিয়াটোৰ প্ৰয়োগৰ বিষয়ে ক'ম। এই বাক্যটিতে তোমালোকে তপ্ৰত্যন্ত ক্ৰিয়াৰ প্ৰয়োগৰ বিষয়ে ধুনীয়াকৈ জানি লোৱা। প্ৰথমতে আমি বাক্যটো চাই লৈছোঁ যে এই বাক্যটো কৰ্মবাচ্যত আছে। আমি আগতেও পাই আহিছোঁ কৰ্মবাচ্যত কৰ্তাটো তেতিয়া বিভক্তিযুক্ত হয়, অনুক্তে কৰ্তৰি তেতিয়া কৰ্মটো প্ৰথমা বিভক্তিযুক্ত হয়। এতিয়া ক্ৰিয়াটোৰ ক্ষেত্ৰত এই তপ্ৰত্যন্ত সমাবিকা ক্ৰিয়াটো যদিও অৰ্থত সমাবিকা ক্ৰিয়া কিন্তু আমি প্ৰয়োগৰ ক্ষেত্ৰত বিশেষণ হিচাপেহে প্ৰয়োগ কৰিম। ত আৰু তবটো প্ৰত্যন্ত শব্দবিলাক আচলতে বিশেষণ হিচাপে প্ৰয়োগ কৰা হয়। এতিয়া আমি তপ্ৰত্যন্ত
এই সমাবিকা ক্ৰিয়াটো প্ৰয়োগ কৰিবলৈ যাওঁতে কৰ্মৰ বিশেষণ হিচাপে প্ৰয়োগ কৰিম আৰু প্ৰত্যন্ত ক্ৰিয়াবিলাক সদায় শব্দ ৰূপ কৰিহে প্ৰয়োগ কৰিব লাগে এইখিনিতে আৰু এটা কথা বুজি লোৱা ত প্ৰত্যন্ত শব্দবোৰ পুংলিংগত অকান্ত পুংলিংগ শব্দৰ দৰে মই ইয়াতে শব্দ এটা লিখি দিছোঁ এইটো শব্দ ৰূপ কৰি বহুৱালে হ'ব ত প্ৰত্যন্ত শব্দৰূপ পুংলিংগত নৰ শব্দৰ দৰে এইধৰণে বুজি ল'লে হ'ব তাৰপিছত স্ত্ৰীলিংগত স্ত্ৰীলিংগত আকান্ত স্ত্ৰীলিংগ শব্দৰ দৰে লতা শব্দ বুলি ধৰি ল'লে হ'ব আৰু ক্লীৱলিংগত ফল শব্দৰ দৰে ৰূপ কৰি প্ৰয়োগ কৰিলে হ'ব এতিয়া আমি চাম দৃষ্টহ সমাবিকা ক্ৰিয়াটো কৰ্মৰ বিশেষণ হৈ বহিছে কৰ্মৰ বিশেষণ হৈ বহাৰ লগে লগে আমি চাম যে প্ৰত্যন্ত ক্ৰিয়াবিলাক যেতিয়া নেকি বিশেষণ হৈ বহিব তেতিয়া যিটো পদৰ বিশেষণ হৈ বহে ইয়াতে কৰ্মপদটো বিশেষণ হৈ বহিব গতিকে কৰ্মটো কি লিংগ কি বিভক্তি আৰু কি বচনত আছে চাই ল'ম লিংগ বিভক্তি আৰু বচন কৰ্মবাচ্যত প্ৰয়োগ কৰা প্ৰত্যন্ত সমাবিকা ক্ৰিয়াটো ইয়াতে কৰ্মৰ বিশেষণ হিচাপে বহিছে গতিকে কৰ্মৰ লিংগ বিভক্তি বচন চাই আমি ইয়াৰ ৰূপটো কৰি দিম ছন্দহ কৰ্মটো পুংলিংগৰ প্ৰথমাৰ একবচনত আছে ইতিমধ্যে আমি জানিলোঁ যে ত প্ৰত্যন্ত শব্দবিলাক পুংলিংগত নৰশব্দ নিচিনা ৰূপ হয় গতিকে নৰশব্দৰ যদি প্ৰথম আৰু একবচনত আমি ৰূপটো কৰোঁ তেতিয়া নৰহ হ'ব চন্দ্ৰহ পুংলিংগৰ প্ৰথম আৰু একবচনত বহি আছে কৰ্মটো গতিকে নৰশব্দৰ প্ৰথম আৰু একবচনত নৰহ দীঘ ধাতু তপ্ৰত্যয় দৃষ্ট প্ৰথম আৰু একবচনত দৃষ্টহ তোমালোকে প্ৰত্যন্ত শব্দবিলাক আগতে চাই ল'বা যে দীঘ যোগ তপ্ৰত্যয় সমান দৃষ্টহ দৃষ্ট প্ৰথম আৰু পুংলিংগৰ প্ৰথম আৰু একবচনত ৰূপটো হ'লে দৃষ্টহ হ'ব এতিয়া আমি নৰশব্দ নিচিনা ৰূপ কৰি লওঁ নৰহ নৰু নৰাহ নৰশব্দৰ প্ৰথমাত নৰহ নৰু নৰাহ এতিয়া দীঘযুক্ত আমি পুংলিংগত নৰশব্দৰ লগত মিল ৰাখি ধুনীয়াকৈ লিখিম যে দৃষ্টহ দৃষ্টৌ দৃষ্টাহ বহুবচনত কৰ্মটো যদি এক এই দ্বিবচনত থাকে এইটো দ্বিবচনত সমাবিকা ক্ৰিয়াটো তপ্ৰত্যন্ত সমাবিকা ক্ৰিয়াটো দ্বিবচনত থাকিব কৰ্মটো যদি বহুবচনত থাকে তপ্ৰত্যন্ত সমাবিকা ক্ৰিয়াটো বহুবচনত থাকিব এতিয়া অন্য এটা বাক্য লৈ আহোঁ ৰাৱণেন সীতা ৰীতা অনুক্তে কৰ্তৰী তৃতীয়া কৰ্মণি প্ৰথমা এতিয়া তপ্ৰত্যন্ত ক্ৰিয়াটো ঋ ধাতু হৰণ কৰা অৰ্থত
हि धातु क प्रत्यय रूप तो हम हित हिजुक्त हित एतिया आमी वाक्य तो थका त प्रत्यंत क्रिया तो चाओ इते हिता हैछे हिता हुआर कारण तो हैछे कि जे कर्म तो स्त्रीलिंगत आछे स्त्रीलिंगर प्रथमार एकवचनत आछे एतिया आको आमी आगते पुआ रूप तो लै जाओ जे सीता ए कर्म तो स्त्रीलिंगर प्रथमार एकवचनत आछे हे कारणे त प्रत्यंत क्रिया तो आकांत स्त्रीलिंग शब्द आम धरिए लैसो लता शब्द तो आम जो लता शब्द रूप तो करूँ लता लती लता एतिया आम स्त्रीलिंग थका त प्रत्यंत क्रिया तो लता शब्द निचिना रूप कर हिता हिते हिता एने रूप हम इते स्त्रीलिंग हर कारण तो तुम लोग बुझी पाला जे कर्म विशेषण कर्म तो स्त्रीलिंग थकार कारण प्रत्यंत समाविका क्रिया तो जदि अर्थ समाविका क्रिया किंतु विशेषण हिसाब से प्रयोग कर समाविका क्रिया तो स्त्रीलिंग प्रयोग कर स्त्रीलिंग प्रयोग करोते आकांत स्त्रीलिंग शब्द दौरे रूप को प्रयोग कर एखिनि कथा मन राखिले होल आमी आगते बाश्य परिवर्तनर क्षेत्र कर्म बाश्य विषय धुनिया कोई आलोचनाओ करिछु अनुमान गुरुत्व दिले तोमालोके बुझी पाबा कर्म बाश्य कर्ता तो तेतिया विभक्ति युक्त होय रेके अनुक्त कर्तरी तेतिया कर्मनि प्रथमा एतिया क्रियातर क्षेत्र आमार प्रत्यंत क्रिया होवार कारणे आमी क्रियातर क्षेत्र कर्मर लिंग विभक्ति वचन चाय क्रियातो बहुवाय दिछु आमार पुंगलिंगर एटा वाक्य आलोचना करिलु एतिया स्त्रीलिंग त प्रत्यंत क्रिया थका वाक्य एटा आलोचना करिछु एबार आमी क्लीबलिंग थका वाक्य एटा आलोचना करिम काली दासेन त्रिनी नाटकानी रुचितानी ए वाक्य मन दिया आमी रुचितानी क्रिया तो केने दरे पालो मैं देखुआ दी आसो पुंगलिंग हब रुचित प्रथमार एकवचन स्त्रीलिंग हब रुचिता और क्लीबलिंग हब रुचितम एकटा मैं एक प्रश्न रूपकट देखा दी पुंगलिंग रुचित स्त्रीलिंग रुचिता क्लीबलिंग रुचितम पुंगलिंग रुचित हम तो नरशब्द निचिना रूप हम स्त्रीलिंग रुचिता प्रति लता शब्द निचिना रूप हम और क्लीबलिंग रुचितम ये प्रति फल शब्द निचिना रूप हम क्लीबलिंग एतिया आमी ए रुचितानी समाविका क्रिया तो फल शब्द दरे रूप करी फलम फले फलानी बहुवचन रुचितम रुचितम द्विवचन रुचिते बहुवचन रुचितानी एने धरण रूप करी ललो
এতিয়া ৰছী টানি হোৱাৰ কথাটো হৈছে কি আমি ইতিমধ্যে জানিলোঁ যে ত প্ৰত্যন্ত সমাবিকাৰ ক্ৰিয়াবিলাক সদায় কৰ্মৰ লিংগ বিভক্তি আৰু বচন অনুসাৰে বহে। আমি যদি নাটক আনি এই কৰ্মটো চাওঁ তেতিয়াই জানিম যে এইটো ক্লিবলিংগৰ প্ৰথমাৰ বহুবচনত আছে নাটকম নাটকে নাটকানি। এতিয়া আমি ৰস ধাতুটো ত প্ৰত্যয় প্ৰত্যন্ত কৰি ক্লিবলিংগত ফলম ফলে ফলানি বহুবচনত ৰচিতম ৰচিতে ৰচিতানি এইদৰে ৰূপ কৰি বহুৱাইছোঁ। ইয়াত নাটকানি পত্ৰীৰ বিশেষণ হিচাপে আমি প্ৰয়োগ কৰিছোঁ যদিও অৰ্থত সমাবিকে ক্ৰিয়া কিন্তু কৰ্মৰ অৰ্থাৎ এই বাক্যটিত নাটকানি কৰ্মৰ বিশেষণ হিচাপে বহুবচনত প্ৰয়োগ কৰা হৈছে। বাকী আমাৰ কৰ্মবাচ্যৰ নিয়মটো চালে তোমালোকে বুজি পাবা কৰ্তাত তৃতীয়া কৰি ল'বা কৰ্মটো প্ৰথমা কৰি ল'বা। নাটক শব্দটো আচলতে ক্লিবলিংগ সেইকাৰণে ফল শব্দৰে ৰূপ কৰা হৈছে আৰু প্ৰত্যন্ত ক্ৰিয়াটো বহুৱাওঁতে কৰ্মক চাই ল'বা কৰ্মটো কি লিংগত আছে কি বচনত আছে আৰু কি বিভক্তিত আছে। বিভক্তিত প্ৰথমা বিভক্তিযুক্তই হৈ থাকিব বচন আৰু লিংগত চাই ল'লে হ'ল। ত আৰু তবটো প্ৰত্যন্ত ক্ৰিয়াৰ বিষয়ে প্ৰয়োগৰ বিষয়ে শিকোঁতে তোমালোকে প্ৰথমতে প্ৰত্যন্ত ক্ৰিয়াবিলাক কিছু লিখি ল'বা আৰু সেই প্ৰত্যন্ত ক্ৰিয়াবিলাকৰে বাক্য বনাবলৈ চেষ্টা কৰিবা। আন এটা বাক্য লৈ চোৱা, ৰামেণ ৰাৱণঃ। এতিয়া আমি ইয়াতে হন ধাতু প্ৰয়োগ কৰিম, ক্ৰিয়াটো এবাৰ হন ধাতুযুক্ত কৰিম, হন যোগ ত, ৰূপটো হ'ব হত। এতিয়া এই হত শব্দটো আমি শব্দৰূপ কৰি প্ৰয়োগ কৰিবলৈ যাওঁতে আমি কৰ্মক চাম। ইয়াতে দেখিছোঁ কৰ্মটো পুংলিংগত আছে, পুংলিংগৰ একবচনত আছে, গতিকে পুংলিংগত আমি পাইছোঁ যে নৰশব্দ নিচিনা ৰূপ কৰিলে হয়। এতিয়া হত সমাবিকা ক্ৰিয়াটো আমি ইয়াত প্ৰয়োগ কৰিলে নৰশব্দৰ প্ৰথমাৰ একবচনত নৰহ, ইয়াতে ত প্ৰত্যন্ত সমাবিকা ক্ৰিয়াটো ৰূপটো হ'ল হত ৰাৱণঃ হত। কৰ্মটো যদি দ্বিবচনত থাকিলহেঁতেন তেতিয়া হতও হ'ল হয় আৰু বহুবচনত থাকিলে হতা হ'ল। এতিয়া আমি ত প্ৰত্যন্তৰ পুংলিংগ স্ত্ৰীলিংগ আৰু ক্লিবলিংগত প্ৰত্যেকতে সমাবিকা ক্ৰিয়া থকা বাক্য একো একোটাৰ জৰিয়তে কিছু কথা বুজি ল'লোঁ আৰু তোমালোকে ইতিমধ্যে ব্যাকৰণত চাই কিবা বুজি নাপালে ধুনীয়াকৈ তাৰ পৰা কিছুমান উদাহৰণ লৈ বুজিবলৈ চেষ্টা কৰিবা। এতিয়া এইখিনিতে মই বাচ্য পৰিৱৰ্তনৰ ক্ষেত্ৰত আলোচনা কৰিম যে ত প্ৰত্যন্ত ক্ৰিয়া থকা বাক্যটি কেনেকৈ আমি বাচ্য পৰিৱৰ্তন কৰিম। এইখিনিতে আৰু এটা কথা জানি লোৱা, অতীতকালৰ কৰ্মবাচ্য আৰু ভাৱবাচ্যত ক্ৰিয়াটো ত প্ৰত্যন্ত হয়। আমি যিকেইটা বাক্য আলোচনা কৰিলোঁ কৰ্মবাচ্যত থকা বাক্যই আলোচনা কৰিলোঁ, ভাৱবাচ্যৰো ত প্ৰত্যন্ত ক্ৰিয়া থকা বাক্য মই দেখুৱাই দিছোঁ।
तया होशितम शिशुना रुदितम हस धातु प्रत्यय क्लीबलिंग प्रथमार एकवचन हस धातुक प्रत्यय क्लीबलिंग प्रथमार एकवचन ये हसितम समाविका क्रिया तो क्लीबलिंग प्रथमार एकवचन आसे इतना भाववाच्य नियम तो शिकी ला आमी आगर शिका धरणे कर्ता तो तीतिया विभक्तिजुक्त कर ललो भाववाच्य कर्ता तो तीतिया विभक्तिजुक्त है इतना क्रिया तो क्षेत्र भाववाच्य प्रयोग करा प्रत्यंत प्रति सदा क्लीबलिंग प्रथमार एकवचन थके अर्थात आमी जदि फल शब्द रूपर दरे बहुवाबलै जाओ तेतिया फल शब्द प्रथमार एकवचन फलम हेइ फलम हपतिर रूपर दरे एके निसिनाके बहुवाय दिले हल प्रथमार एकवचन हसितम हस युक्त क्लीबलिंग प्रथमार एकवचन भाववाच्यत सदाय प्रत्यंत समाविका क्रियाटि क्लीबलिंग प्रथमार एकवचन बहुवाय दिले हल ठीक तेनेदरे शिशुना शिशु शब्द तृतीयार एकवचन शिशुना रुद धातुक प्रत्यय रुद धातु कन्दा अर्थ रुद धातु प्रत्यय क्लीबलिंग प्रथमार एकवचन रुदितम एनेधरणे भाववाच्यत सदाय क्रियाबिलाक क्लीबलिंग प्रथमार एकवचन थाकिब एतिया प्रत्यंत क्रिया थका वाक्य बिलाक प्रत्यंत क्रिया थका वाक्य प्रवतु प्रत्यंत क्रियारे কর্তৃবাচ্য লৈ পরিবর্তন কৰিব লাগে যেতু অতীতকালৰ কৰ্মবাচ্য আৰু ভাববাচ্যত ক্ৰিয়াটো প্ৰত্যন্ত হয় আৰু কৰ্তৃবাচ্যত ক্ৰিয়াটো প্ৰবতু প্ৰত্যন্ত হয় এতিয়া প্ৰবতু প্ৰত্যন্ত কৰোতা আমাৰ ধাতুবিলাকৰ কেনে ধৰণৰ ৰূপৰ পৰিৱৰ্তন হয় কেনে ধৰণৰ ৰূপ লয় এই কথাখিনি জানি লওঁ গম যোগ তবটু প্রত্যয় রূপটো হব গতবত আমি মূল রূপটো পালো গতবত তবটু প্রত্যয়ের তবত থাকে এনে ধরনের রূপর পরিবর্তন হয় এতিয়া প্রবটু প্রত্যন্ত শব্দবিলাক পুংলিঙ্গত
पुंगलिंगत बुद्धिमत शब्द दरे रूप करिब पारी। आको स्त्रीलिंगत आमी नदी शब्द दरे रूप करिब पारो। एने धरणे तोमालोके शब्द रूप बिलाक धुनियाके चाइ लबा। एते मय एटा वाक्य प्रबटु बत्यान्त समाविकाय क्रिया थका वाक्य एटा देखुवाय बाच्य परिवर्तनर नियमटो देखुवाय दिसु। रामह रावणं हतवान। रामह रावणं हतवान। एता ए हतवान समाविका क्रियाटो हन धातु पर आहिसे हन जुग तबटु बत्यय मूल शब्द तो हबो हतवत। এই হতবত মূল শব্দটো আমি রূপ করিলে রূপটো হব পুংলিঙ্গত। যদি চাও আমি বুদ্ধিমত শব্দ রূপটো তোমালোকে ব্যাকরণটো বাবা বুদ্ধিমান বুদ্ধিমন্ত বুদ্ধিমন্ত হতবান হতবন্ত হতবন্ত। ইয়াতে এটা গম ধাতু তবটো প্রত্যন্ত রূপ লিখি দিছো পুংলিঙ্গত গতবান গতবন্ত গতবন্ত। এতিয়া রামহ কর্তৰী প্ৰথমা ৰাৱণং কৰ্মণি দ্বিতীয়া হতবান সংযোগ তবটো বৈতৈ পুংলিংগৰ প্ৰথমাৰ একবচনত কৰ্তৃবাচ্যত প্ৰয়োগ কৰা তবটো প্ৰত্যন্ত সমাবিকা ক্ৰিয়াটো এবাৰ কৰ্তাৰ বিশেষণ হৈ বহিছে। কৰ্তাৰ বিশেষণ হৈ বহুতে কৰ্তাৰ লিংগ বিভক্তি আৰু বচন অনুসাৰে হতবান সমাবিকা ক্রিয়াটো পুংলিঙ্গৰ প্ৰথমাৰ একবচনতে রূপ কৰি বহুৱা হৈছে। এতিয়া যদি আমি হতবানটো মুৰিটো ৰূপটো কৰো হতবত শব্দটো তেতিয়া হতবান হতবন্ত হতবন্ত এনে ধৰণৰ রূপ হ'ব। আমি আজি এই বাচ্যৰ ক্ষেত্ৰত প্ৰত্যন্ত বাচ্যৰ ক্ষেত্ৰত কিছু কথা আলোচনা কৰিছোঁ আৰু যিখিনি ৰৈ গৈছে সেইখিনি পৰৱৰ্তী সময়ত আলোচনা কৰিম। আজিলৈ সামৰণি মাৰিছোঁ।